हे दोस्तों, वेलकम टू माय चैनल। आज मोर काम आसे दोस्तों, आज हेतु मोर हाग पसली आरो इफले आसे आरो म हेतु की बुलि कय हेतु सालकुम बुलि कय म हेतु लगाइसु गाइस। म बेंगलोर थाकु गाइस, से म पुरा जंगल होय गिसे। এইকেইদিন মই ছুটি পোৱা নাছিলোঁ, মই ডিউটিতে ব্যস্ত আছিলোঁ, সেইকাৰণে পুৰা জংঘল হৈ গৈছে। ছ' আজি মোৰ ছুটি আছে, মই সেইকাৰণে আজি দোস্ত আজি মই সেই অলপ জংঘলটো চাফা কৰিম দোস্ত। ত' ভিতৰটো আৰম্ভ কৰোঁ দোস্ত। চাহ এইবোৰ ঘাঁহ আছে, এইটো মোৰ ধনিয়া হয়, এইটো ধনিয়া হয়, এইটো লাই শাক আছে, মূলা আছে, এইফালে আৰু আছে বিলাহী আছে, আৰু সেইটো কি বুলি কয় আৰু এইটো চিম বুলি কয় চিম, আৰু গাজৰ আছে। চ' গাইজ, আৰু আছে এইটো মোৰ ফুল হয়, ফুলৰ বাগিচা, আৰু এইটো মোৰ জলকীয়া গছ, আৰু এইটো মই চানফ্লাৱাৰ লগাইছোঁ, সৰু সৰু হৈ আছে, এতিয়া গজি আছে, আৰু এইটো ফুল, আৰু মই এতিয়া তুলসী লগাইছোঁ গাইজ। চ' মই এতিয়া আৰম্ভ কৰিম, মই কোনফালৰ পৰা আৰম্ভ কৰিম দোস্ত? এই ধনিয়াৰ পৰা আৰম্ভ কৰিম দোস্ত। এইটো লাহে লাহেকৈ তুলিব লাগিব, ঘাঁহটো তুলোঁ আৰু এইটো ছাইডত থৈ দিওঁ।